হ্যালো ফ্রেন্ডস, জিয়াস প্ল্যানেটৰ এটা নতুন ভ্লগলৈ আপোনালোক সকলোকে আদৰণি জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। এতিয়া সময় হৈছে ৰাতিপুৱা 4 বাজি আৰু ৰাতিপুৱাই মই উঠিছোঁ। আৰু আপোনালোকে নিশ্চয় ভাবিছে যে ইমান ৰাতিপুৱা মই কিয় উঠিছোঁ। আচলতে ইমান ৰাতিপুৱা মই নুঠোঁ, লগতে অকণমান চৰ্দিৰ নিচিনা হৈ আছে। হোৱাৰ কাৰণটো হৈছে যিহেতু বতৰটো বেয়া, গৰম আৰু ঠাণ্ডা, মাজে মাজে বৰষুণ দি আছে। তো কেতিয়াবা এনেকুৱা হয় যে আমি এইকেইদিন অকণমান ফুৰি আছোঁ, ওলাই আছোঁ, আৰু সেইকাৰণে ওলাই যোৱাৰ কাৰণে পটককৈ বাহিৰত ওলাই যাওঁ। ওলাই গ'লে বাহিৰত গৰম লাগে, বহুত গৰম লাগে, আৰু ফুৰি উঠি কিনে পটককৈ ইমান গৰম লাগি যায় যে পটককৈ গাড়ীত উঠি দিওঁ, তেতিয়া এচিৰ ঠাণ্ডাটো লৈ লওঁ। আৰু লৈ লোৱাৰ কাৰণে আচলতে চৰ্দি হৈছে অকণমান। প্ৰথমতে মিষ্টাৰৰ হৈছিলে, তেওঁ ভাল পালে, আৰু এতিয়া মোৰ অকণমান অকণমান হৈ আছে। চ' ইমান ৰাতিপুৱা উঠিছোঁ, আচলতে খোজকঢ়াৰ কাৰণে উঠা নাই, আৰু লগতে বাহিৰত অকণমান অকণমান বৰষুণ হৈ আছে। চ' মই ভাবিলোঁ আপোনালোককো দেখাওঁ কিয় উঠিছোঁ আৰু দেখাই দিওঁ মানে ক'ত গৈ আছোঁ। আমি আচলতে ফুৰিবও গৈ থকা নাই, গতিকে চাই থাকক ব্লগটো, আপোনালোকে গম পাব। আৰু মোৰ মুখ চুখ ধুই লওঁ, ৰেডি হৈ লওঁ, তাৰপিছত আপোনালোকৰ লগত আকৌ লগ পাইছোঁ। ৰেডি হ'লোঁ আমি, 4:30 হোৱা নাই, 4:25 হৈ গৈছে, আৰু এতিয়া আমি ওলাই যাওঁ। বাহিৰত পূৰা আন্ধাৰ আৰু বৰষুণ দি আছে। এওঁ গাড়ীখন উলিয়াইছে, আমি তালৈকে যাম আৰু তাৰপিছত আপোনালোকক জনাম আমি ক'ত গৈছোঁ। আৰু আমি গৈ আছোঁ এতিয়া, ক'ত গৈ আছোঁ আপোনালোকক জনাই দিওঁ, মই কোৱা নাছিলোঁ ইমান সময়। আমি গৈ আছোঁ ৰেলৱে ষ্টেচনত। আজি 14 আগষ্ট আৰু ৰেলৱে ষ্টেচনত গৈ আছোঁ মানে ট্ৰেইন এখনত উঠিবৰ কাৰণে গৈ আছোঁ। আচলতে আমি নহয়, ভাইটিয়ে আহিছিলে আমাৰ ইয়াতে আৰু সি আজি যাব, তো তাক ট্ৰেইনত উঠাই দিম। আৰু ট্ৰেইনখন আছে 4:50, চ' আমি সেইকাৰণে ইমান ৰাতিপুৱাই ওলাব লগা হ'ল। ট্ৰেইনখন মানসৰাণ্য, তো সি ঘৰলৈকে যাব সৰুপেটালৈকে। চ' গৈ আছোঁ, বহুদিন ষ্টেচনত যোৱা নাই, মানে ষ্টেচনত যোৱা নাই মানে ট্ৰেইনেৰে জাৰ্ণি কৰা নাই। লাষ্ট ছেটাৰডে গৈছিলোঁ, পাপলু আহিছিল, তাক লাষ্ট ছেটাৰডে থৈ আহিছোঁ, ট্ৰেইনখনতে উঠাই দি আহিছোঁ যিহেতু মোৰ ঘৰ ষ্টেচনৰ কাষতে। চ' ট্ৰেইনৰ পৰা নামিলে অকণমান গ'লে পাই যায়, সেইকাৰণে ট্ৰেইনতে উঠাই দি আহিছোঁ। তো আজি ভাইটিক উঠাই দিম। তো ভাবিলোঁ একেলগে আপোনালোককো দেখাই দিওঁ ৰেলৱে ষ্টেচনটো। আমি নিউ বঙাইগাঁওলৈকে গৈ আছোঁ, তাতে কেনেকুৱা মানুহ চানুহ থাকেনে নাই আজিকালি, আৰু কেনেকুৱা ছিষ্টেমবিলাক আগৰ নিচিনা হৈ আছেনে নাই ভাবিলোঁ আপোনালোকক দেখাই দিওঁ। ৰাতিপুৱা তাতে বৰষুণ দি আছে, ভালো লাগিছে, কোনো মানুহ নাই, এটা মানুহ নাই এতিয়া ৰাস্তাত, পূৰা একদম অন্ধকাৰ হৈ আছে, অন্ধকাৰ মানে ভয় লগা হৈ আছে অকণমান। আৰু আমি গৈ আছোঁ এতিয়া, আমি গেট পাৰ হ'লোঁ, ট্ৰান্সপৰ্ট গেট পাৰ হৈ আহিলোঁ। আচলতে মই মাস্ক আনিব পাহৰিলোঁ দৌৰা দৌৰিতে, বেগো অনা নাই, পাৰ্চো অনা নাই, পাৰ্চত মাস্ক এখন থাকে, এওঁ পিন্ধি আহিছে। আধামান অহাৰ পিছত কৈছে তুমি মাস্ক আনা নাই নেকি, তো এতিয়াতো মাস্ক নোহোৱাকৈ যাব নোৱাৰোঁ, আচলতে পাহৰিব নালাগে। পিছফালে ভাইটি আছে, আন্ধাৰ দেখা পোৱা নাযায়, মই লাইটটো জ্বলাই লৈছোঁ গাড়ীৰ। তো গাড়ীত এখন মাস্ক আচলতে ৰাখি থৈ দিওঁ, ইম্পৰ্টেণ্ট হয় কাৰণ কেতিয়াবা পাহৰি যোৱা যায় দৌৰা দৌৰিতে, তো সেইকাৰণে সেইখনেই পিন্ধি ল'লোঁ। এইখন কাপোৰৰ মাস্ক হয়, মই এনেকৈ বান্ধি লৈছোঁ পিন্ধিবৰ কাৰণে, হৈ যাব, চলি যাব আৰু এতিয়াৰ কাৰণে। আচলতে লোকেল ট্ৰেইন আগতে কেইবাখনো আছিলে, মই যেতিয়া বঙাইগাঁৱত কাম কৰিছিলোঁ, ঘৰৰ পৰা বিয়া নহওঁতে ঘৰৰ পৰা অহা যোৱা কৰিছিলোঁ, তেতিয়া লোকেল ট্ৰেইনেৰে অহা যোৱা কৰিছিলোঁ। কিন্তু যোৱা বছৰ ক'ভিডৰ পৰা ট্ৰেইনকেইখন এতিয়ালৈকে দিয়া নাই, বন্ধই হৈ আছে, নাজানো আৰু কেতিয়া দিব। অকণমান অসুবিধা হৈছে মানুহখিনি অহা যোৱা কৰাত, ৰেগুলাৰ যোনে চাকৰি কৰে ঘৰৰ পৰা অহা যোৱা কৰে তেওঁলোকে সদায় ট্ৰেইনেৰে অহা যোৱা কৰিছিল, বাছেৰে যিহেতু অলপমান অসুবিধা আৰু খৰচো বহুত বেছি পৰি যায়। তো সেইকাৰণে আচলতে এতিয়া অকল এখন ট্ৰেইনেই দিছে লোকেল ট্ৰেইন মই জনাত, মানসৰাণ্যখন আছে, ইয়াৰ পৰা বঙাইগাঁৱৰ পৰা ৰাতিপুৱা 4:50 যায়, গুৱাহাটী চাগে 9:30 পাই যায় মই জনাত। আৰু সেইপিনৰ পৰা সন্ধিয়া আহে 5:30
আৰু ইয়াতে মানে নিউ বঙাইগাঁও ৰাতি পায় মানে 9-10 বাজে চাগে চ' এইখনতে এতিয়া গ'লে অহা যোৱা কৰিব লগা হৈছে মানুহখিনিয়ে চ' কিমান মানুহ অহা যোৱা কৰে এতিয়াও সেইদিনা দেখিছিলোঁ ইমান বেছি মানুহ নাছিলে আজি চাই লওঁ আৰু যিহেতু আজি বৰষুণ দি আছে এতিয়া বাহিৰত পোহৰ হোৱা নাই এতিয়াও 4:45 মান হ'ল 4:35 হ'ল বাহিৰত খোজকাঢ়া মানুহ এতিয়া ওলোৱা নাই সেইদিনা কিন্তু দুটামান দেখিছিলোঁ খোজকাঢ়া মানুহ আৰু আমি ৰিটাৰ্ণ হৈ থাকোঁতে বেছি ওলাইছিল খোজকাঢ়া আজিকালি মানুহবিলাক হেল্থ কনচিয়াছ হৈছে খোজকাঢ়ে ৰাতি হৈছে কাৰণে এতিয়া ওলোৱা নাই আমিও কেতিয়াবা কেতিয়াবা মন গ'লে খোজকাঢ়োঁ আৰু বেছিভাগ খোজকাঢ়া নহয়েই বাৰু খোজকাঢ়িবলগীয়া ৰাতিপুৱা উঠি ইমান এনেহুৱা মানুহ আৰু এয়া আমি পালোঁ নিউ বঙাইগাঁও ৰেলৱে ষ্টেচন পোহৰ হোৱা নাই এতিয়াও চাৰিওফালে লাইট জ্বলি আছে এইটো হৈছে নিউ বঙাইগাঁও ৰেলৱে ষ্টেচন আজি লাইট চাইট দিছে কিয় ধুনীয়াকৈ লাইট চাইট লগাইছে ভাল লাগিছে আমি ইয়াতে নামি লওঁ ভাইটি আৰু মই এওঁ গাড়ীখন থৈ পিনে আহিব গাড়ীখন থৈ এওঁ আহিলে গাড়ীখন মানস আইনখন 4 প্লেটফৰ্মত আছে 4 আছে আৰু আমি এতিয়া তালৈকে গৈ আছোঁ এইটো হয়নে 4 চিয়'ৰ ন নপৰ ৰ'বা চিয়'ৰ ন পিছত বোলে আকৌ বেলেগ ট্ৰেইনত উঠিলে বাই বাই নি ভাইটি সেইদিয়া যাব দুসপ্তাহমান থাকিলে বেয়া লাগিছে অকলে অকলে থাকিব লাগিব এতিয়া মই মানুহ ইমান নাই ট্ৰেইনত যাবি ভালকে পুৰা টাইমত যায় এখন ট্ৰেইন 1 মিনিটো ইফাল সিফাল নহয় 4:50 হ'ল আৰু ট্ৰেইন চলিল বঙাইগাঁৱত ৰখিব আৰু ভাইটি গ'ল ট্ৰেইন গুচি গ'ল টাইমত যায় একেবাৰে মই যেনেকৈ কৈছোঁ গৈ পাব সি 6:10 গৈ পাব আৰু তলৰ পৰিৱেশটো তলফালে ধুনীয়া জেগা আমি এতিয়া যাম সোনকালে এওঁৰ ডিউটি আছে মৰ্ণিং ডিউটি ৰাতিপুৱা 6:00 গতিকে গৈ কিবা অলপ খাই মানে চাহ খাই এওঁ ডিউটি যাব বৰষুণো দি আছে অকণমান মাজতে কমিছিল এতিয়া বৰষুণটো আৰু বেছি হৈছে তলত এনেকৈ গাড়ীবিলাক আছে ধুনীয়া ষ্টেচনটো নিউ বঙাইগাঁও ষ্টেচনটো আৰু 15 আগষ্টৰ কাৰণে অহাকালি 15 আগষ্ট আৰু সেইকাৰণে ধুনীয়াকৈ সজাইছে মই বাহিৰৰ পৰা আপোনালোকক এবাৰ ষ্টেচনটো ভালদৰে দেখাই দিবৰ কাৰণে ট্ৰাই কৰিম আৰু আমাৰ গাড়ীখন আমি ইয়াতে থৈ গৈছিলোঁ চ' গাড়ীলৈকে গৈ আছোঁ গাড়ীত উঠাৰ আগতে গোটেই ষ্টেচনটো এবাৰ আপোনালোকক ভালদৰে দেখুৱাই দিম 15 আগষ্টৰ কাৰণে কেনেদৰে সজাইছে ভাল লাগিছে এইফালেদিও যাব পাৰি প্লেটফৰ্মলৈকে কিন্তু এতিয়া বন্ধ কৰি থোৱা আছে ৰাস্তাটো এই সেইটো চাইডেৰে আৰু ইমান ধুনীয়াকৈ সজাইছে চাওকচোন লাইটবিলাক ওলোমাইছে আৰু এইফালে ফ্লেগখন মই দেখাইছিলোঁ আমাৰ জাতীয় পতাকাখন লেহেৰাই আছে ভাল লাগে দেখিলে ধুনীয়া লাগে মানে বাৰে বাৰে মই দেখাই দিছোঁ এইফালে গাড়ী চাড়ী পাৰ্কিং কৰি থৈছে আমি ষ্টেচনৰ পৰা ওলালোঁ এতিয়া 5 বাজিলে অকণমান ৰাতিপুৱা পোহৰ হৈছে তাৰপৰা লাইট চাইটখিনি জ্বলি আছে অকণমান 5-10 মিনিট পিছত গোটেই পোহৰ হৈ যাব বৰষুণৰ বতৰ লং জাৰ্ণি বুলি ভাবিলোঁ আৰু গান এটা ধুনীয়াকৈ গোৱা
আৰু আমি আহি পালো অৰ্ডাৰটো মই নামিলো ৰবা হ'ব আমাৰ ৰুমটো হ'ব 525 ৰুম আহি পালো আৰু এতিয়া চাহ বনাও ডিউটি আছে 545 মানত যাবই লাগিব 6টা বজাৰ আগত পাস কৰিব লাগে মাস্কখন গাড়ীতে খুলি থৈ আহিলো আৰু যিহেতু কেতিয়াবা পাহৰিলে আৰু গাড়ীত থাকিব লাগে এখন মাস্ক আচলতে দুখনে লাগে এবাৰ মোৰ থৈ দিম আৰু দুখন এক্সট্ৰা আছে যিহেতু আৰু ৰুম আহি পালো এতিয়া চাহটো বনাও এও খাই যাবই আৰু চাহ হৈ গ'ল প্ৰায় আধা অলপমান দি দিছোঁ চাহতে যিহেতু মোৰ চৰ্দি হৈ আছে ৰাতিপুৱা ৰঙা চাহে খাওঁ আমি বেছিভাগ গাখীৰ চাহ নাখাওঁৱে দুইজনেই বেয়া পাওঁ গাখীৰ চাহ ত' ৰঙা চাহে বনাইছোঁ ৰাতিপুৱা উঠিয়ে আমি দৌৰা দৌৰিকৈ গ'লোঁ কাৰণে আমাৰ একো খোৱা সময় নহ'ল আমি দুজনে একো নাখালোঁ কিন্তু ভাইটিয়ে যিহেতু যাব ট্ৰেইনত জাৰ্ণি কৰিব সেইকাৰণে তাক গাখীৰ আৰু হৰলিক্স অকণমান দিলোঁ আৰু বিস্কুটেৰে খাই গ'লহি সেইকাৰণে আমি আহি এতিয়া বনাইছোঁ এতিয়া চাহ খাম আৰু চাহ খাই আৰু ডিউটি যাব আৰু ডিউটি যোৱাৰ পিছত মই চাওঁ ফুৰিয়ে যাওঁ নেকি আৰু এওঁ ডিউটিত গ'ল এতিয়া মই অকলে অকলে এওঁ গ'ল ডিউটিত গ'ল আপোনালোকক দেখুৱালোঁ ভাইটিকো ফোন কৰিছিলোঁ সি চৰ্বক পালে তো 6:05-10 পাই যাব এতিয়া মই অকলে অকলে আৰু যেনেকৈ হৈছে চিন্তা কৰি আছোঁ কাম কৰোঁ নে শুওঁ নে ভিডিঅ' এডিটিং কৰোঁ কাম আছে ভালেখিনি চাই লওঁ কি কৰোঁ বাকী আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিম বাকীখিনি আপোনালোকক আজি নেদেখাওঁ পিছত কেতিয়াবা দেখাম ডেইলি দিনটোত কি কৰোঁ কেনেকৈ থাকোঁ আজি এইখিনিয়ে আৰু দেখাব ট্ৰাই কৰিলোঁ ষ্টেচনৰখিনিও ষ্টেচনখিনিও আচলতে আজি ধুনীয়া লাগি আছিল ইণ্ডিপেণ্ডেন্স ডে'ৰ কাৰণে সজাইছে ভাল লাগিছে গোটেইখিনি আপোনালোকক দেখালোঁ মানে দেখাব চেষ্টা কৰিলোঁ আশা কৰিছোঁ ভালদৰে দেখাব পাৰিছোঁ গতিকে ভিডিঅ'টো যদি চাই আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে কমেণ্ট কৰিব আৰু এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মই যেতিয়াই ভিডিঅ' দিওঁ আপোনালোকে অতি সোনকালে চাব পাৰে থেংক ইউ বাই বাই